তৎক্ষণাৎ আহি আমি ফটিতে আছিলা, আহি ব্রেক মারিছে আগৰ গাড়ীখন ৰখা কাৰণে, ইহঁতে এইখনে মাৰি দিছে। আমাৰ গাড়ীখন অৱস্থা চাওক, আচলতে গোটেই প্ৰক্ৰিয়াটো এটা বেলেগ ধৰণৰ হৈ গ'ল, য'ত ইয়াত কিছুমান পক্ষই উলিয়াইছে ছোৱালী, কিছুমান পক্ষই লেডিজ জেন্টছ, মতা মাইকী, ছোৱালী ল'ৰা, এইবোৰলৈ গুচি গৈছে। আচলতে কথাবোৰ তেনেকৈ ভাবিব নালাগে, কথাটো অকল কৰ্মটোলৈ যাব লাগে, যে এজন মানুহে এটা কৰ্ম কৰিছে এজন ড্ৰাইভাৰৰ লগত, সেই কৰ্মটো কেনেকুৱা ধৰণৰ কৰ্ম কৰিছে। আমি কৰ্মটোৰহে প্ৰতিবাদ কৰিছোঁ, আমি ছোৱালীজনী আমাৰ নিজৰ ছোৱালী, তাইক আমি ঘৃণ নকৰোঁ। সেই কথা বাৰে বাৰে মোৰ প্ৰতিটো ভিডিঅ'ত ক'তো মই কোৱা নাই, তাইক মই কাটি দিম, মাৰি দিম, তাইক জেল ভৰাই দিম, আমুক কৰিম, মই কোৱা নাই। তাইক ইমেজিনি তোও কৈছোঁ, তুমি আমাৰ ছোৱালী, তুমি ক্ষমা খুজি দিয়া সেইজনৰ ওপৰত তোমাতকৈ বয়সত ডাঙৰ, তুমি সৰু হৈ নোযোৱা, মহান হৈ যাবা, আমাৰ মনত পাপ নাই। ছেকেণ্ড কথা, ইয়াত মতা মাইকী কোনো ধৰণৰ কথা নাহে, কথা আহে এজন ড্ৰাইভাৰক ৰাজহুৱা জেগাত এনেকৈ অপদস্থ কৰিলে। আমি ইমান ডাঙৰ এটা সংগঠন আছোঁ, আমি মনে মনে কিয় কেতিয়াও নাথাকোঁ, কিয়নো আমি ড্ৰাইভাৰ হয়, ল'ৰা ছোৱালী মোৰ আছে, সেইজনৰ ল'ৰা ছোৱালী আছে, সেই বাপেকজনে সেই ল'ৰা ছোৱালীকেইটাৰ আগত কেনেকৈ ফেচ কৰি পেলাই সিহঁতক নৈতিক শিক্ষা দিব। যিজন বাপেকক বুকুত ধৰি চোৰৰ নিচিনাকৈ তুলিলে, আমিতো চোৰ বুলি ভাবিছিলোঁ, আমিতো ভাবিছিলোঁ তেওঁ বাছত ছোৱালী গাত হাত দিলে, সেইটো কাৰণে এনেকুৱা হৈছিলে বুলি ভাবিছিলোঁ। সেই বাপেকটোৱে সেই ল'ৰা ছোৱালীকেইটাৰ আগত কি ফেচ কৰিছে আপোনালোকে এবাৰ কল্পনা কৰিব পাৰিছেনে? আমি দুখ পালোঁ তাত, আমি ছোৱালীজনীক অকণমানো বেয়া পোৱা নাই, ছোৱালীজনীক আমি মাফ কৰি দিলোঁ। আমি ছোৱালীজনীয়ে যেতিয়া কালি টিভিত বাইট দিব বিচাৰিছিলে বা তাৰ আগে আগে মোলৈ ফোন কৰিছিলে, তাই আৰু তাইৰ দেউতাকে কৈছিলে এনেকুৱা তেনেকুৱা মিডিয়া আহিছে, আমি কি কৰোঁ? তাই মই ক'লোঁ যে তাই ৰাজহুৱাভাৱে ক্ষমা খুজিলে ভাল হয়, কিয়নো তাই ৰাজহুৱাভাৱে অপব্যৱস্থা কৰিছে। আমি তাৰপিছত তাই আমাৰ কথা নুশুনি তাই টিভিত বাইট দি দিলে, ৰাতি টিভিত বাজিলে, তেতিয়াও মই অসন্তুষ্টি প্ৰকাশ কৰিছিলোঁ, কৰি পেলাই কৈছিলোঁ যে তাই যি য'ত দুখ কৰিছে সেইজনৰ ওচৰতে ক্ষমা খুজিব লাগে, আপোনাৰ ইয়াত কাটিছে, আপুনি কপালত যদি মনত লগাই ভাল হ'ব জানো, কথাটো সেইটোৱে হ'ল ল। কিন্তু আজি ৰাতিপুৱালৈকে আমি গোটেই বাছৰ এছ'চিয়েশ্যনে কথা পাতিলোঁ, সকলোৱে কথা পাতিলোঁ, আৰু ছোৱালীজনীৰ দেউতাকে ৰাতিপুৱাই মোলৈ কান্দি কান্দি ফোন কৰিছে, তাইও কান্দি কান্দি কথা কৈছে, কৈছে আৰু আমাক এৰি দিয়ক, আমাক এৰি দিয়ক, এনেকুৱা লাগিছে যেন আমি বৰ জোৰ জলম কৰিছোঁ, জোৰ জুলুম কৰিছোঁ, বৰ অত্যাচাৰ কৰিছোঁ। মনটো আমিওতো কোমল মানুহ ন, আমি অত্যাচাৰী মানুহ নহয়, আমি আমাৰ ল'ৰা ছোৱালী আছে, আমি সংসাৰ আছে, আমাৰো অন্তৰ এখন আছে, দুখ লাগিলে অলপ, ইমানটো তাইক আমি ক্ষমা কৰি দিছোঁ। তাই যেতিয়া ইমান কান্দিছে, ইমান তাই দেউতাকেও কান্দিছে, ইমান কষ্ট দিবলৈ আমাৰো হত যোৱা নাই, নহ'লেতো আমি কহৰালৈ মাতিছিল, আহি পেলাই কহৰাত ক্ষমা খোজক পুলিচ থানা, ইমানতে আমি চব ক্ষান্ত হৈছোঁ। ডিপুকো কৈছোঁ মাফ কৰি দিয়া, মাফ কৰি দিয়াতো মহান মানুহৰ কাম, আশা কৰোঁ ছোৱালী যদি সৎপথে আগুৱাই যাওক, তাইৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিলোঁ। তাইৰ লগত আমাৰ কোনো শত্ৰুতা নাই, আজিৰ পৰা কোনো ধৰণৰ তাইৰ প্ৰতি কোনো ধৰণৰ আক্ষেপ আমাৰ নাই, অনাগত দিনত এনেকুৱা কাম কোনো মানুহক নকৰিবলৈ কৈছোঁ। যদি ড্ৰাইভাৰে কিবা ভুল কৰিছে আপোনালোকে তেওঁক ধৰি পেলাই পুলিচক গতাই দিয়ক, মাৰ পিট দম দাদাগিৰি নকৰিব, কাৰণ আইন আছে, কানুন আছে, আইনৰ ঊৰ্ধত একো নাই। আৰু বহুতে কৈছে নেতাগিৰি কৰিবৰ কাৰণে কৈছোঁ, নেতাগিৰি কৰিব মোৰ কোনো চখ নাই, কাৰণ গাড়ী নচলালে মোৰ ঘৰলৈ ভাত চাউল নাযায়, নেতাগিৰি কৰিলে কোনো মোক পইচা নিদিয়ে, মোক গাড়ী চলাব লাগে, এতিয়া এইটো কামত থাকিলোঁ মোৰ দুদিন গাড়ী চলোৱা, নহ'লে মোৰ লগৰ এই গোটেইকেইজন ড্ৰাইভাৰ, আমি গাড়ী যদি নচলাওঁ আমাৰ খোৰাকি নাপাওঁ, আমাৰ ঘৰ নচলে, নেতাগিৰি কৰাত আন্দোলন কৰাত আমাৰ অলপো চখ নাই। কিন্তু যেতিয়া পেটৰ কথা আহে, যেতিয়া সন্মানৰ কথা আহে, যেতিয়া জীয়াই থকাৰ কথা আহে, তেতিয়া ভাত চাউলৰ কথা নাহে, তেতিয়া পৰিয়ালৰ কথা নাহে, তেতিয়া প্ৰথম আহে নিজৰ সন্মানৰ কথা, নিজৰ চবকোচ তেতিয়া আহে, তেতিয়া আমি আন্দোলনত জঁপিয়াই পৰোঁ। যদি ড্ৰাইভাৰে সমাজত সমমৰ্যাদা নাপায় তেতিয়ালৈকে আন্দোলন চলি থাকিব। ড্ৰাইভাৰক মানুহ বুলি গণ্য কৰক, ড্ৰাইভাৰ আপোনালোকৰে মাজৰে এজন মানুহ, তেওঁৰ কৰ্মটো হ'ল ড্ৰাইভিং কৰা, তেখেতে যদি ভুল কৰে তেখেতক লৈ পুলিচ থানাত দি দিয়ক, আইন আছে, কানুন আছে, তেনেকুৱাকৈ তেওঁলোকক চাব, আইন কেতিয়াও নিজৰ হাতত নল'ব, আইন হাতত ল'লে আমি আকৌ এনেকুৱা ধৰণৰ প্ৰতিবাদ কৰিবলৈ বাধ্য হ'ম। ইয়াত বেলেগ কোনো ধৰণৰ কথা নাই, কাৰোবাক আমি ডমিনেট কৰিছোঁ, ছোৱালী দেখি আমি হেঁচা মাৰি ধৰিছোঁ, ল'ৰা দেখি আমি ভয় খাইছোঁ, ইয়াতে একদম থুলমূলকৈ সৰুকৈ এটা কৈ দিওঁ। কেইদিনমানৰ আগতে ভাস্কৰ শৰ্মা নামৰ মাৰ্ঘেৰিটা বিধায়কগৰাকীৰ এই এখন গাড়ীয়ে, ইঞ্চুৰেঞ্চ নথকা গাড়ীয়ে দেৰগাঁৱত আমাৰ সতীৰ্থ এজনক খুন্দিয়াই মাৰিছিলে, তাতো আমি তীব্ৰ প্ৰতিবাদ কৰিছিলোঁ, এতিয়া কেছ চলি আছে। চ' আমি মাত সকলোতে মাতিম, য'ত ড্ৰাইভাৰৰ ওপৰত জোৰ জুলুম হ'ব, য'ত ড্ৰাইভাৰৰ ওপৰত উপদ্ৰৱ হ'ব, এখন সুস্থ নিকা সমাজ হ'বলৈ আমি সকলোৱে সকলোকে ভাল পাব লাগিব। আৰু মই সেইটোৱে বিচাৰোঁ, ইয়াত মোৰ বেলেগ কোনো ধৰণৰ হেৰি নাই, মই এজন ড্ৰাইভাৰ, ড্ৰাইভিং কৰি আছে, কোনোবা এদিন ষ্টেৰিঙত মৰিম, নহ'লে ঘৰত মৰিম, কোনোবা এদিন প্ৰেচাৰ হৈ মৰিম, ষ্ট্ৰোক হৈ মৰিম,
আমিও ষ্টেৰিঙতে যাম চাগে, মোৰ লগৰ গোটেইকেইজনৰ জীৱনটো আমাৰ তেনেকুৱাই, কিন্তু যিমানকেইদিন জীয়াই থাকিম মোৰ দাঙি শান্তিত এখন সমাজৰ একে নাগৰিক বুলি ক'ব পৰাকৈ আমাকো অধিকাৰ দিয়ক, সেইটোৱে বিচাৰিছোঁ। ইয়াত বেলেগ কোনো ধৰণৰ নেতাগিৰি পেতাগিৰি কথা নাই, ইয়াত কেইজনমান আছে কিবাকিবি ভিডিঅ' বনাইছে কৈ আছে, মোক কোনোবাই কোনোবাই কৈ আছে, সেইবোৰত আপোনালোকে গুৰুত্ব নিদিব, আপোনালোকে নিজে বিচাৰ কৰক গোটেই প্ৰক্ৰিয়াটো। আমি ছোৱালীজনীক ইয়াতে ক্ষমা কৰিলোঁ, তাই আমাৰ নিজৰ সন্তান, তাইৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিলোঁ, তাই যাতে আগন্তুক দিনত কোনো মানুহক এনেকুৱা ধৰণৰ ব্যৱহাৰ নকৰে, তাই নিচিনাকৈ অসমত যাতে কোনো মানুহে এনেকুৱা কাম নকৰে। যদি ড্ৰাইভাৰে ভুল কৰে ধৰি পেলাই পুলিচ থানাত দিয়ক, যদি ড্ৰাইভাৰে মদ খাই গাড়ী চলোৱা দেখে পুলিচ থানাত দি দিয়ক, আমি মাত এষাৰ নামাতোঁ, কিন্তু আপোনালোকে মাৰপিট নকৰে, আপোনালোকক সেইটো অথৰিটি কোনেও দিয়া নাই পাব্লিকে এজন ড্ৰাইভাৰক মাৰিবলৈ। আপোনালোকে পুলিচ থানাত দিয়ক যে এওঁ মদ খাই আছে, আপোনালোকে এক্সিডেণ্ট হোৱাৰ পিছত কয় যে ড্ৰাইভাৰজনে মদ খাই পেলাই গাড়ী চলাইছিলে, যেতিয়া আপোনালোকে গম পায় তেতিয়াই ধৰক ধৰি ওচৰৰ পুলিচ থানাত তাক জমাই দিয়ক, আমি আপোনালোকক ছাপোৰ্ট কৰিম আৰু সেইজন ড্ৰাইভাৰক আমি সংগঠনৰ পৰা আউট কৰি দিম, এই কথা মই একদম ন দি কৈছোঁ। যদি আপোনালোকে প্ৰমাণ পায় কোনোবা ড্ৰাইভাৰে মদ খাই চলাইছে, লগালগ ধৰক, এক্সিডেণ্ট হোৱালৈকে ৱেইট নকৰিব, এইটো পাব্লিকৰো ভুল। আৰু বহুত পাব্লিক মই দেখিছোঁ বাছত যায় লগত বটল লৈ যায়, ড্ৰাইভাৰজনক কয় দাদা বোলক এপেক মাৰি ল'ব, তেনেকুৱাও বহুত দেখিছোঁ, এইবোৰ কাম ড্ৰাইভাৰৰ লগত নকৰিব। কোন আমি চবৰে গেৰাণ্টি নিদিওঁ, ইমান ড্ৰাইভাৰ আছে, কোনোবা এজন ড্ৰাইভাৰে মদ খাই দিব তাৰপিছত এক্সিডেণ্ট কৰিব, মানুহ মৰিব, সেইকাৰণে পেচেঞ্জাৰসকলো সাজু হোৱা সজাগ হোৱা উচিত। যদি আপোনালোকে দেখে যে বাছৰ ড্ৰাইভাৰজনে ড্ৰিংক কৰি পেলাই গাড়ী চলাইছে, তেনেহ'লে ডেফিনেটলি আপোনালোকে গাড়ীখন ৰখাই দিয়ক, তেওঁক ধৰক ওচৰৰ থানাত গৈ সোমোৱাই দিয়ক, তাৰপিছত আপোনালোকৰ আৰু কৰণীয় একো নাই। তাৰপিছত মালিকে কোন ড্ৰাইভাৰ দি গাড়ী নিয়ে বা কেনেকৈ নিয়ে সেইটো মালিকৰ কাম। যদি আপোনালোকে এনেকুৱা ভুলবোৰ সমাজত ঘটি থকা দেখে, আপোনালোকে প্ৰতিবাদ কৰিবলৈ শিকক, মাৰপিট কৰিবলৈ কেতিয়াও নাপায়, কোনো দিনে মাৰপিট নকৰিব, সেইটো ভদ্ৰ সমাজৰ কাম কেতিয়াও হ'ব নোৱাৰে। আৰু ছেকেণ্ড থিং, ইয়াত যিখিনি নিগেটিভ কথা ওলাই আছে যে এনেকুৱা তেনেকুৱা তেনেকুৱা, তেওঁলোককো মই এটা কথা কওঁ, প্ৰথমৰ পৰা শেষলৈকে প্ৰতিটো বস্তু আপোনালোকে চাওক, এজন মানুহক ৰাস্তাৰ মাজত এনেকৈ অপমান কৰাটো উচিত হয়নে এখন সমাজত? যদি হয় বুলি ভাবে তেনেহ'লে আপোনালোকে কৰক তেনেকুৱা কাম, আৰু আমি প্ৰতিবাদ কৰি যাম। ইয়াকে কৈ মোৰ কথা যিখিনি ক'বলগীয়া আছিলে সামৰণি মাৰিলোঁ। দীপুকো বহুত ধন্যবাদ জনাইছোঁ, সি বহুত সহ্য কৰিলে, যিখিনি সময়ত সি উগ্ৰ হ'ব লাগিছিল সেইখিনি সময়ত নম্ৰ হৈ থাকিলে, এয়া ভদ্ৰ মানুহৰ পৰিচয়। এবাৰ ক'লোঁ তুমি মাফ কৰি দিয়া, সি কৈছে হ'ব দাদা মই মাফ কৰি দিলোঁ। ইয়াতকৈ আৰু মহান মানুহ আপোনালোকে পাব? আৰু সেইটো ড্ৰাইভাৰক চোৰ সজায় বুকুত ধৰি ছাগলী চোৰ গৰু চোৰৰ নিচিনাকৈ ৰাখি থৈছিলে, দুখ লাগিছিলে তাত, আমি যদি প্ৰতিবাদ নকৰিলোহেঁতেন নহয় দীপু সদায় বেয়া হৈয়ে থাকিলেহেঁতেন গোটেই অসমৰ চকু। সেইকাৰণে আমি এই প্ৰতিবাদ কৰিলোঁ। দীপু সঁচাকৈ ঠাণ্ডা প্ৰকৃতি এটা ভাল ল'ৰা, আৰু মই দীপুৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিলোঁ।